জুনবাৰী দেশলৈ চন্দ্ৰযান টুৰ সফল উৎক্ষেপণ, ঐতিহাসিক সাফল্যৰ বাবে ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীৰ ইছৰোৰ বিজ্ঞানীলৈ অভিনন্দন। পানী শুকাবলৈ আৰম্ভ কৰাত ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতিৰ ক্ৰমাৎ উন্নতি, 38,37,354 লোক ক্ষতিগ্ৰস্ত। আৰু শিলচৰত ভাৰত আৰু বাংলাদেশৰ মাজত বিষয়া পৰ্যায়ৰ বৈঠক। নমস্কাৰ, পুৱাৰ বাতৰিৰ সৈতে মই নৱজিৎ ডেকা। এতিয়া বিতং বাতৰি। চন্দ্ৰযান টুৰ সফল উৎক্ষেপণৰ জৰিয়তে কালি জোনবাৰী দেশলৈ ভাৰতৰ ঐতিহাসিক অভিযান আৰম্ভ হয়। চেন্নাইৰ পৰা 90 কিলোমিটাৰ নীলগড় অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা কালি বিয়লি 2:43 GSLV Mark III ৰকেটেৰে চন্দ্ৰযানৰ উৎক্ষেপণ কৰা হয়। যানখন উৰা মৰাৰ 15 মিনিট 33 ছেকেণ্ডৰ ভিতৰত চন্দ্ৰযানখন পৃথিৱীৰ কক্ষপথত স্থাপন কৰা হয়। পূৰ্বে যোৱা 15 জুলাইতে চন্দ্ৰযান উৎক্ষেপণৰ কৰাৰ কথা আছিল, কিন্তু কাৰিকৰী বিজুতিৰ বাবে উৎক্ষেপণৰ দিন পিছুৱাই দিয়া হৈছিল। ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ অধ্যক্ষ ডঃ শিৱনে সংস্থাটোৰ বিজ্ঞানীসকলক অভিনন্দন জনাই কয় যে তেওঁলোকে 24 ঘণ্টাৰ ভিতৰতে যানখনত দেখা দিয়া কাৰিকৰী বিজুতি দূৰ কৰি উৎক্ষেপণৰ উপযোগী কৰি তোলে। উৎক্ষেপণৰ ক্ষেত্ৰত 7 দিনৰ বিলম্ব হোৱাৰ বাবে চন্দ্ৰযানটো পৃথিৱীৰ পৰা চন্দ্ৰলৈ উৰা মৰাৰ সময়ত 54 দিনৰ পৰা 48 দিনলৈ হ্ৰাস কৰা হয়। পূৰ্ব নিৰ্ধাৰিত সময়সূচী অনুসৰি অহা 7 ছেপ্টেম্বৰত চন্দ্ৰযানৰ লেণ্ডাৰে চন্দ্ৰত অৱতৰণ কৰিব। উল্লেখযোগ্য যে চন্দ্ৰযানখনে এতিয়ালৈকে অনাৱিষ্কৃত হৈ থকা চন্দ্ৰৰ দক্ষিণ মেৰুতো পৰীক্ষা নিৰীক্ষা চলাব। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে চন্দ্ৰযানটোৰ সফল উৎক্ষেপণৰ বাবে ভাৰতীয় মহাকাশ সংস্থাৰ বিজ্ঞানীসকলক অভিনন্দন জ্ঞাপন কৰে। এটা টুইটযোগে ৰাষ্ট্ৰপতিয়ে কয় যে চন্দ্ৰযানটোৰ ঐতিহাসিক উৎক্ষেপণ সকলো ভাৰতীয়ৰ বাবে এক গৌৰৱৰ কথা। তেওঁ কয় যে এই অভিযানৰ জৰিয়তে বিজ্ঞানীসকলে নতুন নতুন তথ্য আৱিষ্কাৰ কৰিব পাৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চন্দ্ৰযানটোৰ উৎক্ষেপণে দেশৰ বিজ্ঞানীসকলৰ শক্তি আৰু বিজ্ঞানৰ নতুন শিখৰত আৰোহণৰ বাবে 130 কোটি ভাৰতীয়ৰ সংকল্প প্ৰতিফলিত কৰিছে। এলানি টুইটযোগে প্ৰধানমন্ত্ৰীয়ে কয় যে চন্দ্ৰযানটোৱে চন্দ্ৰৰ দক্ষিণ মেৰু অঞ্চলৰ বিষয়ে অধ্যয়ন কৰিব। উল্লেখযোগ্য যে এইটো অঞ্চলত এতিয়ালৈকে কোনেও অনুসন্ধান চলোৱা নাই। এই অভিযান সম্পূৰ্ণৰূপে দেশীয় প্ৰযুক্তিৰে চলোৱা হৈছে বুলি উল্লেখ কৰি তেওঁ কয় যে এইটো অতিশয় আনন্দৰ কথা। এই অভিযানে চন্দ্ৰ সম্পৰ্কত নতুন নতুন তথ্যৰ যোগান ধৰিব বুলি তেওঁ আশা প্ৰকাশ কৰে। তেওঁ আৰু কয় যে এই অভিযানে দেশৰ যুৱকসকলক বিজ্ঞান গৱেষণা উদ্ভাৱনৰ বাবে উৎসাহিত কৰিব। ৰাজ্যসভাৰ অধ্যক্ষ এম ভেংকায়া নাইডুৱে কালি সদনত চন্দ্ৰযানটোৰ সফল উৎক্ষেপণৰ বিষয়ে উল্লেখ কৰি ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ বিজ্ঞানীসকলক অভিনন্দন জ্ঞাপন কৰে। স্পেস ক্রাফ্ট টু ল্যান্ড এনিওয়্যার ইন আউটার স্পেস, নো ম্যান মেড অবজেক্ট হ্যাজ এভার রিচড দ্য ল্যান্ডিং সাইট চোজেন ফর দ্য ল্যান্ডার মডিউলস অফ চন্দ্রযান 2। এ ফিউ ইয়ার্স আগো the information provided by the Chandrayaan 1 mission had enhanced the knowledge of the entire mankind about the moon. Chandrayaan 2 will further add to this, including through its rover, which aims to explore the moon's surface to collect data about it. This mission is an important milestone in India's contribution to explore the outer space. I am sure that I have reflected the sentiments of all the honorable members of this house in wishing this mission all success. I would also like লোকসভাতো অধ্যক্ষ ওম বিৰলাই চন্দ্ৰযানটোৰ সফল উৎক্ষেপণৰ বিষয়ে উল্লেখ কৰে। সদনে এই ঐতিহাসিক সাফল্যৰ বাবে ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ বিজ্ঞানীসকলক অভিনন্দন জনায়। চন্দ্ৰযান 2 চন্দ্ৰমা কে দক্ষিণী ধ্ৰুৱে ক্ষেত্ৰ মে বিশ্ব কা পহলা মিশন হে। इस प्रक्षेपण के साथ ही देश ने अंतरिक्ष में हमारे प्रयासों के संबंध में কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে কয় যে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰে কৃষক, সৈনিক, শ্ৰমিক আৰু ব্যৱসায়ীসকলকে ধৰি সমাজৰ সকলো শ্ৰেণীৰ লোকৰ কল্যাণৰ বাবে অহোপুৰুষাৰ্থ কৰিছে। NDA চৰকাৰৰ দ্বিতীয়টো কাৰ্যকালৰ 50 দিন সম্পূৰ্ণ হোৱা উপলক্ষে কালি নতুন দিল্লীত এখন সংবাদমেলত মন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰৰ প্ৰথমটো কাৰ্যকালৰ তুলনাত বৰ্তমান সংস্কাৰ, কল্যাণ আৰু ন্যায় ব্যৱস্থা উন্নত হৈছে বুলি জনসাধাৰণ প্ৰতীয়ন কৰিছে। যোৱা 50 দিনৰ ভিতৰত মোদী চৰকাৰে আন্তঃগাঁথনি, শিক্ষা আৰু সামাজিক ন্যায়কে ধৰি বিভিন্ন খণ্ডত দ্ৰুত উন্নয়নৰ স্পষ্ট প্ৰতিচ্ছবি দাঙি ধৰি কেইবাটাও ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে।
অসমৰ কেইবাখনো জিলাৰ নৈসমূহৰ জলপৃষ্ঠ হ্ৰাস পাইছে। যোৰহাটৰ নিমাতীঘাট, তেজপুৰ, গোৱালপাৰা, ধুবুৰী, কোকৰাঝাৰ, কৰিমগঞ্জকে ধৰি কেইবাখনো জিলাৰ নৈসমূহৰ জলপৃষ্ঠ বিপদসীমাৰ তলত আছে। কালি দুপৰীয়ালৈকে ধেমাজি, বিশ্বনাথ, দৰং, নগাঁও, মৰিগাঁও, গোলাঘাটকে ধৰি 18খন জিলাৰ 65টা ৰাজহ চক্ৰৰ মুঠ 2669খন গাঁৱৰ 38,37,354 জন লোক বানপানীত ক্ষতিগ্ৰস্ত হৈছে। বৰ্তমান ৰাজ্যখনত স্থাপন কৰা 658টা সাহায্য শিবিৰত 115,389জন বানপীড়িত লোকে আশ্ৰয় লৈ আছে। আনহাতে দৰং, বৰপেটা, কোকৰাঝাৰ, ধুবুৰী, কামৰূপ, মৰিগাঁও আৰু গোলাঘাটত 171টা সাহায্য বিতৰণ কেন্দ্ৰ মুকলি কৰা হৈছে। ৰাজ্যসভাৰ বিপিএফ সাংসদ বিশ্বজিৎ দৈমাৰীয়ে অসমৰ বান পৰিস্থিতিৰ বাবে গভীৰ উদ্বেগ প্ৰকাশ কৰি বানপানীৰ ফলত ৰাজ্যখনত হোৱা ক্ষয় ক্ষতিৰ বিষয়ে কেন্দ্ৰীয় চৰকাৰক অৱগত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। কালি কোকৰাঝাৰত এখন সংবাদমেলত দৈমাৰীয়ে কয় যে মুখ্য সচিবকে ধৰি উচ্চপদস্থ বিষয়াসকলে বানাক্ৰান্ত অঞ্চলসমূহ পৰিদৰ্শন কৰি প্ৰকৃত ক্ষয় ক্ষতিৰ বিষয়ে কেন্দ্ৰক জনোৱা উচিত, কিয়নো কেন্দ্ৰীয় চৰকাৰ এই বিষয়ে অৱগত নহয়। গোটেই ধ্বংস হৈ গ'ল, এইটো কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী বা কোনো বিষয়াই গম নাপায়। গতিকে সেই গোটেই বিষয়টো ভালদৰে উপস্থাপন কৰিব লাগিব আমি কেন্দ্ৰীয় চৰকাৰৰ বিষয়া আৰু মন্ত্ৰীৰ ওচৰত। কাৰ্গিল বিজয় দিৱসৰ লগত সংগতি ৰাখি মঙলদৈৰ সশস্ত্ৰ সীমাবলৰ 37নম্বৰ বেটেলিয়নে বান্দিয়া গাঁও পঞ্চায়তৰ এটা বান সাহায্য শিবিৰৰ আয়োজন কৰে। এই শিবিৰত বানপীড়িত লোকসকলৰ মাজত খাদ্য সামগ্ৰী বিতৰণৰ লগতে স্বাস্থ্য পৰীক্ষাৰো ব্যৱস্থা কৰা হয়। প্ৰায় 500 বানাক্ৰান্ত এই শিবিৰটোৰ পৰা উপকৃত হয়। পিছত এখন সংবাদমেলত সীমা সুৰক্ষা বলৰ কমাণ্ডেণ্ট জয়সুৰ্জ নমসুদ্ৰই কয় যে ভাৰত ভূটান সীমান্তত নিয়োজিত সশস্ত্ৰ সীমাবলৰ জোৱানসকলে সীমান্ত অঞ্চলত পহৰা দিয়াৰ উপৰিও প্ৰাকৃতিক দুৰ্যোগৰ সময়ত পীড়িত লোকসকলৰ উদ্ধাৰ অভিযানত অংশগ্ৰহণ কৰি আহিছে। ব্ৰহ্মপুত্ৰৰ পানী দ্ৰুতগতিত হ্ৰাস হোৱাৰ ফলত গোৱালপাৰা জিলাৰ বান পৰিস্থিতি যথেষ্ট উন্নত হৈছে। বানপানীৰ কবলত পৰা গাঁৱৰ সংখ্যা 260খনৰ পৰা 219খনলৈ হ্ৰাস পাইছে। অৱশ্যে এতিয়াও 48টা শিবিৰত 25,872গৰাকী লোকে আশ্ৰয় লৈ আছে। পানী শুকাই যোৱাৰ লগে লগে বানপীড়িত এলেকাসমূহ দুৰ্গন্ধময় হৈ পৰিছে, ফলস্বৰূপে বিভিন্ন বেমাৰ আজাৰে দেখা দিছে। স্বাস্থ্য বিভাগে বিভিন্ন ঠাইত স্বাস্থ্য পৰীক্ষা শিবিৰ স্থাপন কৰিছে। ভাৰত আৰু বাংলাদেশৰ সীমান্তৱৰ্তী 4খন জিলাত প্ৰশাসনিক পৰ্যায়ৰ এখন উচ্চস্তৰীয় বৈঠক কালি শিলচৰৰ উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত হয়। এই বৈঠকত বাংলাদেশৰ মৌলবী বজাৰ আৰু চিলেট বজাৰ চিলেট জিলাৰ জিলা দণ্ডাধীশ নাজিয়া ছিৰিন আৰু এন জি এম কাজী ইমদাদুল ইছলাম, মৌলবী বজাৰ আৰু চিলেট জিলাৰ আৰক্ষী অধীক্ষক শ্বাহজালাল আৰু মহম্মদ ফৰিদুদ্দিন আৰু জাকিগঞ্জ বেটেলিয়নৰ লেফটেনেণ্ট কৰ্ণেল শ্বাহিদ হুছেইন প্ৰমুখ্যে কেইবাগৰাকীও বিষয়াই অংশগ্ৰহণ কৰে। কাছাৰ জিলাৰ উপায়ুক্ত লয়া মাদুৰী আৰু কৰিমগঞ্জ জিলাৰ উপায়ুক্ত এম এছ মণিবন্দনে বৈঠকত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰে। এই বৈঠকত দুয়োখন দেশৰ মাজৰ সীমা সমস্যা, ব্যৱসায় বাণিজ্য, যোগাযোগ ব্যৱস্থা, বাছ আৰু ৰেল সেৱা, কাঁইটীয়া তাঁৰৰ বেৰ আৰু চোৰাং ব্যৱসায় বন্ধ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয়। স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীয়ুষ হাজৰিকাই কালি সৰুক্ষেত্ৰীৰ ৰাজ্যিক চিকিৎসালয় আৰু বৰপেটা চিকিৎসা মহাবিদ্যালয় আকস্মিকভাৱে পৰিদৰ্শন কৰে। মন্ত্ৰীগৰাকীয়ে বৰপেটা চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ চিকিৎসকসকলৰ লগত মত বিনিময় কৰি চিকিৎসকসকলক নিয়মিতভাৱে কৰ্তব্যত উপস্থিত থাকিবলৈ নিৰ্দেশ দিয়ে। বানপানীৰ সময়ত তাৎক্ষণিকভাৱে ঔষধ ক্ৰয় কৰিবলৈ স্বাস্থ্য বিভাগে প্ৰতিখন জিলালৈ 2,00,000 টকাকৈ মুকলি কৰি দিছে বুলিও তেওঁ প্ৰকাশ কৰে। উল্লেখযোগ্য যে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ সৰুক্ষেত্ৰীৰ ৰাজ্যিক চিকিৎসালয়ত ঔষধৰ নাটনি সম্পৰ্কত এজন ব্যক্তিয়ে বাৰ্তা প্ৰেৰণ কৰাৰ পিছতে কেবিনেট মন্ত্ৰীগৰাকীৰ নিৰ্দেশ মৰ্মে মন্ত্ৰী হাজৰিকাই সৰুক্ষেত্ৰী ৰাজ্যিক চিকিৎসালয় পৰিদৰ্শন কৰে। চাপাগুৰিস্থিত বঙাইগাঁও বৈদ্যুতিক উপসংমণ্ডল বিষয়াৰ কাৰ্যালয়ত বৰষুণৰ মাজতে স্থানীয় ৰাইজে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। পূব এংকৰবাৰী গাঁৱৰ বৈদ্যুতিক ট্ৰান্সফৰ্মাৰ এটা প্ৰায় 10 দিনৰ আগতে মেৰামতিৰ বাবে বিভাগীয় কৰ্মচাৰীয়ে লৈ আহে যদিও এতিয়ালৈকে ট্ৰান্সফৰ্মাৰটো পুনৰ স্থাপন কৰা নাই বুলি তেওঁলোকে অভিযোগ কৰিছে। আনহাতে গাঁওখনৰ প্ৰতিজন লোকে বিদ্যুৎ বিল পৰিশোধ কৰি আছে যদিও 116টা পৰিয়ালৰ নামত বিল নিদিয়া বুলি পুনৰ 15,000-16,000 টকাৰ বিল প্ৰস্তুত কৰে। এই বিল পৰিশোধ নকৰা পৰ্যন্ত গাঁওখনলৈ বিদ্যুৎ যোগান ধৰা নহয় বুলি বিভাগে জনাইছে। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ দপ্তৰৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে কয় যে ভাৰতীয় প্ৰেছ আয়োগে 1951 চনৰ জনপ্ৰতিনিধিত্ব আইন সংশোধনৰ বাবে পৰামৰ্শ আগবঢ়াইছে। কালি ৰাজ্যসভাত এটা লিখিত প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কয় যে এই সংশোধনৰ জৰিয়তে ধনৰ বিনিময়ত বাতৰি প্ৰচাৰৰ কাৰ্যক শাস্তিযোগ্য নিৰ্বাচনী অসৎ আচৰণ হিচাপে গণ্য কৰিবলৈ বিচৰা হৈছে। তেওঁ কয় যে নিৰ্বাচন আয়োগে এনে কাৰ্যক নিৰ্বাচনী অপৰাধ হিচাপে বিবেচনা কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে। তেওঁ আৰু কয় যে 2018-19 বৰ্ষত নিৰ্বাচন আয়োগ আৰু অন্যান্য ধনৰ বিনিময়ত বাতৰি প্ৰচাৰৰ 58টা গোচৰ প্ৰেছ আয়োগত দাখিল কৰিছিল।
অহা 28 জুলাইত দিনৰ 11 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আকাশবাণী যোগে মন কী বাত অনুষ্ঠানত অংশগ্ৰহণ কৰিব। দ্বিতীয়বাৰৰ বাবে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছত প্ৰধানমন্ত্ৰী মোদীৰ এইটো দ্বিতীয় মন কী বাত অনুষ্ঠান হ'ব। এই অনুষ্ঠানৰ জৰিয়তে প্ৰধানমন্ত্ৰীয়ে দেশবাসীৰ লগত বিভিন্ন বিষয়ৰ ওপৰত মত বিনিময় কৰি আহিছে। উল্লেখযোগ্য যে প্ৰথমটো মন কী বাত অনুষ্ঠানত প্ৰধানমন্ত্ৰীয়ে যোগকে ধৰি সৰ্বাংগীন স্বাস্থ্যসেৱাৰ প্ৰতি সজাগতা সৃষ্টি কৰাত গুৰুত্ব আৰোপ কৰিছে। নগাঁও ৰূপহী জুৰিয়া লাওখোৱা লামডিং ডবকা আৰু মোৰাজাৰৰ পৰা মেঘালয় হৈ প্ৰতিদিনে বাংলাদেশলৈ ট্ৰাকে ট্ৰাকে চোৰাং গৰু সৰবৰাহ হৈ আছে। দেওবাৰে নিশা নগাঁৱৰ কৰয়নীত গাঁওৰক্ষী বাহিনীয়ে পশুধন কঢ়িয়াই অনা দুখন ট্ৰাক জব্দ কৰি আৰক্ষীক চমজাই দিয়ে। এই ট্ৰাক দুখনত 60টাকৈ পশুধন আছিল। আৰক্ষী প্ৰশাসনৰ শিথিলতাৰ সুযোগ লৈ নগাঁৱত চোৰাং গৰুৰ এক বৃহৎ চিণ্ডিকেট গঢ়ি উঠিছে বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। জুনবাৰ দেশলৈ চন্দ্ৰযান টুৰ সফল উৎক্ষেপণ, ঐতিহাসিক সাফল্যৰ বাবে ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীৰ ইছৰোৰ বিজ্ঞানীলৈ অভিনন্দন। পানী শুকাবলৈ আৰম্ভ কৰাত ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতিৰ ক্ৰমাৎ উন্নতি, 38,37,354 লোক ক্ষতিগ্ৰস্ত। আৰু শিলচৰত ভাৰত আৰু বাংলাদেশৰ মাজত বিষয়া পৰ্যায়ৰ বৈঠক। পুৱাৰ বাতৰি ইমানে, নমস্কাৰ।